আজি বনাবলৈ লৈছোঁ কি কি থলুৱাভাৱে কি কি নোযতি লগাই খাইছোঁ তাকে দেখুৱাবলৈ আপোনালোকৰ ওচৰত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ এইফালে ৰঙালাও চব্জি বনাই লৈছোঁ এইফালে মই কবি ভাজি বনাই লৈছোঁ এইফালে জলফ্ৰাই কৰি লৈছোঁ কেৰাহীটো পাতি সৰু সৰু মোৱা মাছ কেইটামান শুকুৱাই থোৱা তাকে মই গৰম কৰি লৈছোঁ কেৰাহীত শুকানকৈ ইয়াতে মই নিমখ হালধি জোখ অকণমান দি পেলাই মই এয়া আকৌ ভাজি লৈছোঁ ইয়াতে মই দি দিম কচুথোৰ কচুথোৰটো খাবলৈ খুব ধুনীয়া লাগে কচুথোৰ গাপ দি বনাইছোঁ আজি এনেকৈ এয়া মই কচু ধুই ৰেডি কৰি ল'লোঁ কেৰাহীটোতে মই আকৌ মাছখিনিতে ওপৰতে মই কচুথোৰখিনি দি দিছোঁ বস্তুটো খাই গাপ দি খাবলৈতো খুব ধুনীয়া লাগে যদি আপোনালোকে নাই খোৱা এনেকৈয়ে খাই চাবচোন কিমান ভাল লাগে কেৰা কেৰাহীটোত গাপ দিলে মানে এনেকৈয়ে লগতে মই নহৰু আৰু আদা আৰু কেঁচা জলকীয়া থেথেলিয়াই দিছোঁ এতিয়া মই আকৌ ধুনীয়াকৈ লৰাই লৈছোঁ গোটেই বস্তুখিনি মিক্স হ'বৰ কাৰণে দেখিছা নহয় মাছখিনি মই অকণমান ৰঙচুৱাকৈ গৰম কৰি লৈছোঁ চব মই মিক্স কৰি দিছোঁ এনেকৈ মই এতিয়া সিজিব দিম এইফালে মোৰ কচু পিটিকা ৰেডি হৈয়ে গ'ল ধুনীয়াকৈ দেখিছেনে কিমান অকণমান হৈ থাকিলে এয়া মোৰ কচু গাপ দিয়া হৈ গ'ল মোৰ কচু ৰেডি হৈ গ'ল লগতে মই জলফাই পুৰি ল'লোঁ জলকীয়া পুৰি ল'লোঁ পিটিকা কৰিবলৈ এইফালে মোৰ কবি ভজা আৰু বিন ভজা আলুৰ লগত হৈ গ'ল এইফালে ৰঙালাও আৰু গাহৰি মাংস ভাজি ল'লোঁ আজি মোৰ ভাত সাঁচ এনেকুৱা এনেকৈয়েও খালোঁ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকে